যাবলৈ ওলালোঁ, পুৰা মজা লাগি আছে। পুৰা যাই কিনে পুৰা মানে কি কি হয় দেখাম আৰু। প্ৰথমতে মই চাইকেলটো এইটো তো চাইকেলটো লৈ লওঁ, তো পাছত আপোনালোকক দেখাই আছে আমি ক'ত যাই আছোঁ। গাইজ মানে একদম মজা একদম, তো মোৰ এটা ফ্ৰেণ্ডে গিফ্ট দিছে, ভাল লাগিছে। গাইজ প্ৰথমতে চাইকেলখন ওলাই লওঁ, চাইকেলখন ওলাই লওঁ, তাৰপিছত আমি গৈ আছোঁ তো চাই থাকক। তো গাইজ আমি পঞ্চদশ ফেষ্টিভেলত গৈ আছোঁ, তো চাই থকাৰ পৰা ব্লগটো পুৰা মজাদাৰ হ'ব। তো বহুত দিনৰ পিছত আছে যদিও ভাল হ'ব আৰু। পঞ্চদশ ফেষ্টিভেলত আমি গৈ আছোঁ, পুৰা মজা লাগি আছে। আৰু মোৰ ফ্ৰেণ্ড আছে আগত মানৱ, তাক কল কৰিলোঁ, তো তাতে গৈ লগ কৰিম। তো নমস্কাৰ, ৱেলকাম বেক টু মাই নিউ ব্লগ জেগা ছেভেন ছেভেন ব্লগ। আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। গাইজ তো পুৰা মজা লাগি আছে, আমি পঞ্চদশ ফেষ্টিভেলত গৈ আছোঁ, তো চাই থাক। পুৰা আহি আহি মানে কি ক'ম আৰু, পুৰা দাদাৰ দোকানত সোমালোঁ, দাদা দোকান কিবা কিনি খালোঁ, চিপছ চিপছ খালোঁ, চিপছ চিপছ খাই পুৰা গৈ আছোঁ, তো চাই থাক আৰু ব্লগটো। প্ৰকাশ আহি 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 মানে কি ক'ম আৰু, যোগী বাবা হস্পিটেলত মানে আহি পেলাই পুৰা মজা মজা পুৰা আমি মানে কি ক'ম আৰু গাইজ। আৰু তো ফাইনেলি গাইজ নৰনাৰায়ণৰ সেতুৰ ওপৰত আহি পালোঁ, পুৰা মানৱ ভাই মই আৰু তোমাৰ নামটো কি আছিল জয়, আৰু চাব পাৰে এই ব্ৰহ্মপুত্ৰৰ পাৰত মানে তলত আৰু এইহঁতে পিকনিক খাব আহিছে। ইফালে বহুতকেইটি মানুহ আছে, বাছত পাৰা কৰি আছে পুৰা পুৰা মজাকৈ, পুৰা আমি আমিও মানে পুৰা মজাকৈ গৈ আছোঁ। তো চাই থাকক ব্লগটো, ইনষ্টাগ্ৰামত চাব পাৰিব ফটো ফটোবোৰ, ফটো ৰীল ৰীল চিলবিলাক সকলো আহিব। তো ইনষ্টাগ্ৰামত চাই দিছে আহি আছে, তো চাওক আৰু ফলো কৰি থৈ দিয়ক। মই ভাই ক'ব দিয়ক, মোৰ ব্লগটো ইয়াৰ লিংক মানে ডিছক্ৰিপশ্যনত থাকিব, তো ইয়াৰ ব্লগটো ডিছক্ৰিপশ্যনত থাকিব। আমি মানে ইমান মৰকম ছাবস্ক্ৰাইবাৰ হ'লেও গাইজ যিখিনি ভিউ আছে বহুত বেছি ভাল আৰু, হয় না একদম একদম পুৰা। তো ইনষ্টাগ্ৰামত চাব পাব আৰু, পুৰা ফলো চলো কৰি থৈ দিব আৰু অকণমানো লাজ চাজ নকৰি কেনে এটা লাইক কৰি দিব প্লিজ গাইজ। ইমান কষ্টকৈ ব্লগ বনাইছিলোঁ কি ক'ম আৰু, চবাই চাব পাৰে। ব্ৰহ্মপুত্ৰ পুৰা ওপৰত আহি আধা ঘণ্টামান ৰেষ্ট ল'লোঁ, পুৰা মজা লাগিল আৰু গাইজ। ফিলিংটো ক'বই নালাগে, পুৰা একদম ধামাকা আৰু পুৰা মজা হ'ব গাইজ। তো কি ওৱান টু থ্ৰী তো ইয়াৰ পৰা মানে যাই থাকোঁ, তো চাই থাকো আৰু আমাৰ ব্লগটো। এজনৰ 20 টকাকে পঞ্চদশ অন্তৰ ফেষ্টিভেল লিখা আছে। গাইজ মানে পঞ্চদশ ফেষ্টিভেলৰ তাতে আহি পালোঁ পুৰা ফাইনেলি, মানে কি ক'ম আৰু, দিনততো এনেকুৱাই, তো ৰাতি পুৰা ভাল হয় আৰু। তো গাইজ এইটো চাংঘৰ, চাংঘৰত আমি বহিম বাৰু, বহুতখিনি মানে চাইকেল চলাই আহিলোঁ না, তো পুৰা ভাগৰ থাকৰ লাগিছে। মানৱ ভাই দি ব্লগ বনাই আছে না একদম ভাই, একদম পুৰা মানে অলপমান ৰেষ্ট চেষ্ট লওঁ, তাৰপিছত
সো গাইস মানে কি কম আর পুরা বড়িয়াকে মানে মজাকে এইবিল বনায় থাকে দিছে ইফালে এইবিল বহার কারণে। তো তাতে আগত দেখা পাচ্ছি স্টেজ আছে, তাতে এনেই মানে ওসর গই কেনে দেখাম আপনার রাতে, রাতে ভিউটা ভাল হয়, কিন্তু গাইস কি কম আমি দিন আসবল হল। দাদা বাই বাই বাই, লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব, পুরা মজা পুরোপুরা জাঙে। অলপমান আছে, অলপমান আপনার দেখাং মানে দোকান দোকান বুট তো দেখাই নাই, তো দেখাং আর এই দেখাই কেনে খরচা আর বহু টাইম রাখিল না মানে ভাই কি কম বহু সময় মানে বহু চালু আর কি চাবি। সোনকালে হব আর তো প্লিজ গাইজ আশা করো আপনার এই ভিডিও 200 অতি সোনকালে করে দিয়ক। আর মোট আছে মানব ভাই, তো মানব ভাই তো ইয়াক সাপোর্ট করক আর লাইক লাইক কমেন্ট সাবস্ক্রাইব করে ইয়াক অনুপ্রাণিত করে থাকুক। আর আর 200 সাবস্ক্রাইবার হবই হয়েছে, তো অতি ভিডিও ইটু ভিডিও আশা করল ভিডিও তাক টু নহয় 300 সাবস্ক্রাইব করে দিয়ক। আর গাইজ কি কম আর ভাল লাগিল তো চাই, যদি আপনার অকমানও চাই ভাল পাইছে এটা কমেন্ট দিয়ক।